চেনেলে আপোনালোকক পুনৰ মাছ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মোৰো ভালেই আৰু আজি ভ্লগ হিচাপে আৰম্ভ কৰা নাই আজি দিনটো তেনেকৈ পাৰ হৈ গ'ল ভিডিঅ' কৰিম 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 গৈ কিন্তু কৰিব নোৱাৰিলোঁ হ'লেও ভাবিছোঁ এদিন নদীলৈ মিছ কৰোঁ কাহ হৈছে অলপ ভিতৰতে আছোঁ সেইকাৰণে আৰু আজি ভাবিছোঁ এয়া মই আন্ধাৰলৈ গুচি আহিছোঁ আজি ভাবিছোঁ মই মোৰ ৰুমটো দেখাম দেখামকৈ আছিলোঁ আৰু এটা একদম অনুৰোধৰ ভিডিঅ' মোক ফেচবুকত কেইবাগৰাকী মোৰ ফ্ৰেণ্ডে মোক ৰুমটোৰ দিবৰ কাৰণে কৈ আছিলে আৰু আজি মই অৱশেষত ৰুমটোটো লৈ আহিছোঁ আৰু আপোনালোকক মই মোৰ ৰুমটোৰটো মই দেখাই যাওঁ বলক আৰু মই ৰুমটোৰ ভিডিঅ'টো এখন আৰু এতিয়া আহক সোমাই যাওঁ ৰুমৰ ভিতৰলৈ আৰু ৰুমটো মই ইয়াৰ পৰা এনেকৈ এটা কোণ মই এনেকৈ দেখাই দিছোঁ এয়া আৰু এইখিনিৰ পৰাই আৰম্ভ কৰি যাওঁ আৰু মই এয়া এখন আমাৰ আৰাম চোফাৰখন আৰু আৰাম চোফাৰখন মই এনেকৈ থৈছোঁ আৰু এয়া এইটো এনেকৈ ইয়াত লেডাৰ আছে এইটো লেডাৰ দি মেলি এনেকৈ ষ্টন দি থৈছোঁ আৰু ষ্টন এতিয়া মই আওজোতে আওজোতে এক দুটামান এক খালে তাৰপিছত ইয়াত এটা আছে ৱাল ষ্টিকাৰ এইটো ৱাল ষ্টিকাৰটো কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন মই ফিটিং কৰিছোঁ ভাল হৈছেনে নাই ক'ব তাৰপিছত থৈছোঁ একেখন ৱালতে থৈছোঁ আৰু ফটো থৈছোঁ এইখন মই হাজবেণ্ড আৰু মোৰ বিয়াৰ তাৰপিছত আৰু এনেকৈ ক'ৰবাৰ ক'ৰবাৰ মানে মিছ কৰি মই এখন এনিভাৰ্চাৰীত ফটো দিছিলোঁ ফ্ৰেম দিছিলোঁ এইটো মই গিফ্ট কৰিছিলোঁ হাজবেণ্ডক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব ভাল লাগিছে নাই আৰু লগত এইখন আৰু তাৰপিছত থৈছোঁ এইফালে কোৱাৰ্টাৰীখন থৈছোঁ তাৰপিছত থৈছোঁ এইফালে টচবি তাৰপিছত ওপৰত আছে ট্ৰলিটো আছে ট্ৰলি দুটা আছে আৰু এইফালে ওপৰত থৈছোঁ এইবোৰ অভেন চভেন এইবোৰ কিবাকিবি থৈ দিছোঁ আৰু তুলি মেলি তাৰপিছত আহিলে এয়া এইটো ট্ৰাংকটো এইটো ট্ৰাংকটো মই ইয়াত এনেকৈ ঢাকি থৈছোঁ কভাৰ চিলাই মেলি এইটো এনেকৈ ঢাকি থৈছোঁ ট্ৰাংকটো আৰু ইয়াৰ পৰা কেতিয়াবা মই এনেকৈ হেৰি চেৰি পাৰোঁ কিন্তু এতিয়া পাৰি থোৱা নাই যিহেতু পটককৈ খোলা মেলা কৰিব লাগে যে সেইকাৰণে আঁতৰাই থৈছোঁ আৰু তাৰপিছত আহিলে এইখন মোৰ ড্ৰেছিং আইনা এইখন মোৰ ড্ৰেছিং আইনা আৰু ৱালৰ কালাৰটো আপোনালোকৰ কেনেকুৱা লাগিছে একেবাৰে চিম্পল কালাৰ আৰু একেবাৰে লাইট কালাৰ হয় আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু এইখন ড্ৰেছিং আৰু আপোনালোকে সদায় চাগে বেকগ্ৰাউণ্ডটো দেখিয়ে থাকে এইখন এইটো বেকগ্ৰাউণ্ডটো মোৰ প্ৰায় দেখে আৰু ইয়াতে ৰখি মই ভিডিঅ' কৰোঁ প্ৰায় ভিডিঅ'বোৰ ইয়াতে বনাওঁ যিহেতু শহু আবা থাকে আমাৰ হাঁহো আমাৰ থাকে অলপ কমফৰ্টেবল নাপাওঁ সেইকাৰণে মই ভিতৰৰ ভিতৰতে ভিডিঅ'বোৰ প্ৰায় বনাওঁ কিন্তু তাহাঁতি একো নকয় মোক ছাপৰ্টেই কৰে হ'লেও লাজ লাগে আৰু এয়া হেল্পো কৰে কেতিয়াবা নকৰা নহয় আৰু এয়া এইখন মই এয়া মই হয় এইখন এয়া আৰু এইখনেই মোৰ ড্ৰেছিংখন ড্ৰেছিংখন এইখন মই তলৰ পৰা দেখাই দিছোঁ তলৰ ডিজাইনটো এনেকৈ আছে আৰু এয়া এইখন এখন সম্পূৰ্ণ ড্ৰেছিংখন কেনেকুৱা লাগিছে আপোনালোকে জনাব তাৰপিছত ইয়াতে পাৰ্পোচ এখন পাৰি থৈছোঁ ড্ৰেছিংখনৰ ওচৰত তাৰপিছত আহিলে এইখন মোৰ এইখন মই কেমেৰা থোৱা মোবাইল থোৱা ষ্টেণ্ডডাল থৈ দিছোঁ ছাইডতে যিহেতু এতিয়া মই হাতেৰে ভিডিঅ' কৰিছোঁ হাতত কেমেৰা লৈ লৈ ভিডিঅ' কৰিছোঁ আৰু এইখন মোৰ বেডখন বেডখন কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু একেবাৰে সাধাৰণ এটা ৰুম আৰু মই ইমান সজাব নাজানো কিন্তু যিমান পাৰিছোঁ সজাই মেলি আপোনালোকক দেখাইছোঁ আৰু এইটো মোৰ এটা অনুৰোধৰ ভিডিঅ' সেইকাৰণে মই ভিডিঅ'টো সোনকালে লৈ আহিলোঁ এইটো মোৰ বেডখন হয় আৰু এনেকৈ দুটা গাৰু থৈছোঁ দুটা গাৰু আৰু এইটো ডাঙৰ গাৰুটো থৈছোঁ ডাঙৰ গাৰুটো মোক লাগেই সেইকাৰণে মই এইটো এনেকৈ থৈ দিওঁ আৰু চব গাৰু ওলোৱাই পেলোৱা নাই আৰু কাৰণ দুজন মানুহ সেইকাৰণে দুটা গাৰু ওলাই থৈছোঁ আলহী আহিলে গাৰু ওলোৱাই পেলাওঁ আৰু বেডখন ভাল লাগিছে নাই ক'ব এইবোৰ ফাৰ্নিচাৰ মোৰ অসমৰ নহয় মোৰ অসমৰ বাহিৰৰ পৰা অহা হয় ইউ উত্তৰ প্ৰদেশৰ পৰা মই অৰ্ডাৰ দি আনিছোঁ যিহেতু ফাৰ্নিচাৰ ছাপ্লাই দিয়ে আমাক উত্তৰ প্ৰদেশৰ পৰা আমাৰ ঘৰত আৰু যদি এনেকুৱা ফাৰ্নিচাৰ দৰকাৰ হয় আপোনালোকে ক'ব পাৰিব যদি মোক কণ্টেক্ট কৰিলেই হৈ গ'ল আপোনাৰ এয়া এইখন বিচনাখন
তারপিছত আহিলে এফালে এডাল আলনা আলনাডালো ইয়া এনেকে সাইডত ফুল কাটি কাটি থোৱা আছে আৰু তলত এটা বক্স আছে এটো বক্সটো আপুনি ফোল্ডিং সিস্টেমৰ হয় খুলি মেলি আঁতৰাই থওঁ বুলি বেলেগ জেগাত থ'ব পাৰে কিন্তু মই ইয়াতে থৈছোঁ যিহেতু জেগা নাই আৰু সেইডাল চাফা কৰা ধূলি আঁতৰা সেইডাল আৰু এইকেইটা মোৰ কুৰ্তা সদায় মই ঘৰত পিন্ধি থকা কুৰ্তা হয় আৰু ওপৰত থৈছোঁ হাজবেণ্ডৰ সদায় ডিউটিলৈ যোৱা টি চাৰ্টখিনি আৰু এইফালে আমাৰ মোৰ ডেইলি মুখ মোচা টাৱেল আৰু টাৱেল আছে আৰু এখন গামোচা আৰু এইফালে থৈছোঁ এয়া জোতা ষ্টেণ্ডডাল আৰু লগতে জোতা ষ্টেণ্ডত আপোনালোকে দেখিছে ইস্ত্ৰী এটা আছে ইস্ত্ৰীটো মই বাকচত এনেকৈ ভৰাই থৈছোঁ আৰু এখন এখন খিৰিকী খিৰিকীত মই নেট লগোৱা নাই যিহেতু ছাইডৰ কিনাৰতে মানুহ আছে একেবাৰে এয়া এইটো ঘৰ দেখি দেখি এনেকৈ এয়া এইটো কিটচেন হয় এটা আৰু সেইকাৰণে মই এনেকৈ নেট লগোৱা নাই আৰু বেয়া লাগে যিমানে হওক এইটো বেডৰুম হয় আৰু এইফালৰ পৰা মই দেখাই দিছোঁ মোক ৰুমটো এয়া মই যিখিনি দেখালোঁ এয়া আৰু সেইখন সেইখিনি গ্লাছ দি থোৱা আছে ওপৰত আৰু দুখন ফেন লগাই থৈছোঁ আৰু এয়া এইখিনি গ্লাছ আমাৰ খোলা ছিষ্টেম কৰি থোৱা আছে বেছি যেতিয়া গৰম পৰে তেতিয়া আমি খুলি দিওঁ গৰম দিনত অলপ আৰু এইডাল অনলাইডাল মই সেনেকৈ থৈছোঁ আৰু এইটো ভাবিছে কি ওলমাই থৈছোঁ এইটো হৈছে চুলি ভৰোৱা ৱাল পকেট হয় এইটো চিলাই দিছে মোক ঘৰৰ পৰাই এইটো ইয়াতে মই চুলি ভৰাই থওঁ সেইকাৰণে ইয়াত তেনেকৈ থৈ দিছোঁ আৰু এইডাল অনলাইডাল জপা হৈছে নে নহৈছে আপোনালোকে কেনেকুৱা হৈছে মই নাজানো আপোনালোকে কেনেকুৱা পাইছে এয়া এডাল আলনাডাল মই এনেকৈ জাপি থৈছোঁ একেবাৰে সাধাৰণভাৱে একো ইয়াত থোৱা নাই আৰু তাৰপিছত এইটো এটা আছে ঝুমুৰ দেখিছেনে ঝুমুৰটো কেনেকুৱা লাগিছে আপোনালোকে ক'বচোন ঝুমুৰটো মই এইটো শিৱসাগৰ শিৱৰাতিত কিনি আনিছিলোঁ আৰু মা ঘৰলৈ যাওঁতে শিৱৰাতি চাই মেলি আহোঁতে এইটো কিনি আনিছিলোঁ ভাল লাগিলে কাৰণে আৰু ঝুমুৰটো সেইকাৰণে মই লাইটৰ একেবাৰে পোহৰত থৈ দিছোঁ মানে এইটো এনেকৈ লাইটটো জিলিকি থাকিবৰ কাৰণে তাৰপিছত এইটো এটা আছে ঘড়ী এইটো ঘড়ী মোক গিফ্টত দিছিলে আৰু ধুনীয়া এটা ঘড়ী আৰু তাত আল্লাহৰ নাম আছে আৰু সেইকাৰণে মই ৰুমতে থৈছোঁ এইটো ঘড়ী আৰু মোৰ ওচৰৰ খুৰী এগৰাকীয়ে দিছিলে থেংক ইউ ঘড়ীটো দিয়াৰ কাৰণে আৰু লগত এইটো মোৰ ৱাৰ্ডৰবটো থৈছোঁ সেইটো মোৰ ৱাৰ্ডৰবটো সেইটো ৱাৰ্ডৰবটো এদিন মই ৱাৰ্ডৰবটো কেনেকৈ থৈছোঁ মই ভিতৰখন দেখাম আজি নেদেখাওঁ আৰু এয়া এডাল ষ্টেণ্ড থৈছোঁ ৱাৰ্ডৰবটো কিনাৰতে এডাল ষ্টেণ্ড হয় সেইফালে ভিতৰলৈ জেগা আছে হ'লেও সোমোৱাই দিয়া নাই মই যিহেতু ওলোৱাবলৈ দিগদাৰ হ'ব বস্তু বাহানিবোৰ আৰু এয়া চব মোৰে জোতা আছে এইকেইযোৰ এয়া জোতা আছে আৰু ভৰাই থৈছোঁ এইখিনি মই সদায় পিন্ধি যোৱা সেইকাৰণে ইয়াত ওলোৱাই থৈছোঁ আৰু এইখিনি আমাৰ সদায় ডেইলি ইউজ কৰা হাজবেণ্ডৰে মোৰে কিছুমান পাজমা উনা গেঞ্জি তেনেকৈ মানে থৈ দিছোঁ আৰু এয়া এটা বাস্কেট থৈছোঁ বাস্কেটটোত অলপ কিবা কিবি কাপোৰেই আছে সৰু সুৰা আৰু এইটোত মাস্ক ৰুমাল সেইবোৰ থৈছোঁ আৰু এইটোত থৈছোঁ হাজবেণ্ডৰ মোজা মোৰ আৰু মোৰ মোজা আছে আৰু এনেকৈয়ে থৈছোঁ তাৰপিছত আহিলে এখন সৰু ছিংগল বেড এইখন সৰু ছিংগল বেড হয় এখন আৰু এইখনত কোনোবা আলহী আহিলে সেয়ে শোৱা হয় আৰু কোনোবা এজন বা দুজন শুৱে ইয়াতে কোনোবা আহিলে আলহী আহিলে আৰু এনেকৈ এখন ইউজ কৰা নহয় সেইকাৰণে মই ইয়াতে এনেকৈ সজাই থৈছোঁ ইয়াত তিনিটা পিল' থৈছোঁ বেডশ্বীটৰ লগৰ হয় এইটো কিন্তু মই এই বেডশ্বীটটো পৰা নাই যিহেতু ডাৱৰীয়া বতৰ লেতেৰা হৈ যাব সেইকাৰণে পৰা নাই আৰু ব্লেংকেটখন ভাবিব পাৰে ইমান গৰমত তেওঁ ব্লেংকেট লৈ আছেনে হয় হাজবেণ্ডে যে ৰাতি ফেন চলায় আৰু ব্লেংকেট লৈ সেইকাৰণে ভৰাবই নিদিয়ে ভাবিছোঁ মই ধুই মেলি ভৰাই থ'ম আৰু এইটো এটা ট্ৰেডি থৈছোঁ ট্ৰেডিটো সেইটো ট্ৰেডিটো এইটো মোক হাজবেণ্ডে প্ৰথম বিয়া হৈ অহাৰ পিছত ভেলেণ্টাইন ডেত দিছিলে প্ৰথম বিয়া হৈ প্ৰথম যিটো ভেলেণ্টাইন পাইছিলোঁ সেইটো ভেলেণ্টাইন ডেত এইটো গিফ্ট কৰিছিলে মোক তাৰপিছত আৰু এটা কুৰ্তা দিছিলে তেতিয়া মই ইউটিউব খোলা নাছিলোঁ সেইকাৰণে দেখাব নহ'ল আৰু তাৰপিছত এয়া টিভিটো ৱালখন এফালে টিভি থৈছোঁ আৰু এয়া এজোপা ফুল থৈছোঁ এজোপা এজোপাও মই শিৱসাগৰ শিৱৰাতিতে কিনা হয় আৰু কোনোবাই যোন শিৱসাগৰৰ মানুহ আছে তি হয়তো চিনি পাবও পাৰে এনেকুৱা ফুল মালাত ওলাইছিলে তাৰপিছত এইটো টিভিটো আৰু এনেকৈ ৰিম'ট চিমট থৈ দিছোঁ মই আৰু এয়া এডাল ষ্টেণ্ড এডাল থৈছোঁ ষ্টেণ্ডডালতে ইয়াত এটা
ওপৰত এটা ফুলদানি থৈছোঁ আৰু এইটো হোম থিয়েটাৰ এটা থৈছোঁ আৰু টিভিৰ লগত কানেকশ্যন কৰি থৈছোঁ বেলেগকৈ নলগাওঁ এইটো এটা শ্ব'পিচ থৈছোঁ শ্ব'পিচটো এইটো মোক হাজবেণ্ডে এবাৰ এনিভাৰ্চাৰীত দিছিলে তাৰপিছত এইটো এইটো এটা হেৰি হয় শ্ব'পিচেই হয় এইটো এইটো কিহেৰে বনাই থোৱা আছে গম পাই নাই এইটো মই আপোনালোকক ভালকৈ দেখাই দিছোঁ দেই এইটো যে লাইটৰ বাল্বেৰে বনাইছে এইটো শিৱৰাত্ৰিত মই পাইছিলোঁ আৰু আনি মেলি হাজবেণ্ডক দিছিলোঁ বৰ ধুনীয়া লাগিলে কাৰণে আৰু ষ্টেণ্ডডাল মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি আনিছোঁ আৰু কোৰচাই মই এইটো হোম থিয়েটাৰটো ঢাকি থৈছোঁ আৰু এইজোপাজোপা ফুল আৰু তাৰ লগতে মই এখন ফটো থৈছোঁ ফটো ফ্ৰেম এনেকৈ থৈ দিছোঁ আৰু মোৰ ইয়াত দেউতা ভাইটি মই আৰু মা আছোঁ আৰু এইফালে হাজবেণ্ড আৰু মই আছোঁ আৰু এয়াই আৰু তাৰপিছত আছে দুটা ফুল থৈছোঁ মই ইয়াতে এইটো মানি প্লেণ্টটো ধুনীয়া হৈ উঠিছে বেয়া হোৱা নাই কিন্তু নাবাঢ়িছে যিমানে হওক এখিলা দুখিলা ওলাই আকৌ নাইকিয়া হৈ যায় লাহে লাহে বাঢ়িব চাগে মই যত্ন লৈ আছোঁ তাৰ আৰু এইটো এটা বেম্বো হয় গুডলাক ইয়াতে মই পানীত জুবিয়াই থৈছোঁ এইটো এয়া এয়াই মোৰ আৰু এইফালে এইটো দৰ্জাৰ চুকটো আৰু ইমানেই আৰু বাহিৰলৈ যোৱা এয়া আৰু এইফালৰ পৰা মোৰ ৰুমটো দেখাই দিছোঁ এবাৰ সজোৱা নাই আৰু মোৰ অনুৰোধৰ ভিডিঅ' কাৰণে মই এইটো আজি পটককৈ দিলোঁ আৰু ভাবিছিলোঁ মই অলপ ভালকৈ ডেক'ৰেশ্যন কৰি আপোনালোকক দিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ যিহেতু এতিয়া আধা লকডাউন আৰু আধা খোলা তেনেকৈ ক'ব লাগিব আৰু ফ্লিপকাৰ্টত বা অনলাইনত কিছুমান বস্তু মই ডেলিভাৰী চব অৰ্ডাৰ দিব পৰা নাই আৰু মই যি অৰ্ডাৰ ধৰিছিলোঁ সেয়াও ডেলিভাৰী কৰাহি নাই আৰু সেইকাৰণে সজাব নোৱাৰিলোঁ আৰু সেইকাৰণে আৰু মই তেনেকৈ চিম্পলকৈ ভিডিঅ'টো আপোনালোকলৈ কৰি দিলোঁ আৰু যদি মোৰ ভিডিঅ'টো আজি চাই ভাল লাগিলে মোৰ ৰুমটো সজোৱাখিনি চাই ভাল লাগিলে আৰু সাধাৰণ এটা চিম্পল ৰুম হয় আৰু যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু এটা আপোনালোকৰ লগত কথা আছিলে মোৰ ছাবস্ক্ৰাইবাৰ একেবাৰে কমি আছে ভিউৱাৰ চাই ছাবস্ক্ৰাইবাৰটো বহুতেই কমি আছে আপোনালোকক কেনেকুৱা কেনেকুৱা ভিডিঅ' দিলে আপোনালোকে ভাল পাব আপোনালোকে প্লিজ মোক কমেণ্টত জনাব আৰু তেনেকুৱা ভিডিঅ' দিবলৈ মই নিশ্চয় চেষ্টা কৰিম আৰু প্লিজ প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু এই চেনেলটো আগবাঢ়ি যাবলৈ আপোনালোকে সহায় কৰিব আৰু আকৌ এটা নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আকৌ আহিম আৰু মই মাজত আৰু মোৰ এদিন হোম ট'ৰ মই দিবলৈ আছে দিয়া নাই আৰু দিম মই লাহে ধীৰে দিম আৰু যিহেতু অলপ কাম চলি আছে সেইকাৰণে দিয়া নাই আৰু এতিয়া আজিলৈ ইমানেই আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে আপোনাৰ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি আৰু আজিলৈ ইমানেই ধন্যবাদ।